ভূতৰ জামুগুৰি আমাৰ হৰি কীৰ্তন সংঘৰ সৌজন্য। এই 54খন সংঘ লৈ পেলাই ইয়াত হৰি কীৰ্তন হৈছে। ইয়াত ৰাইজৰ যি বিপুল সঁহাৰি আৰু উদযাপন সমিতিয়ে যেনেধৰণে সুন্দৰকৈ আয়োজন কৰিছে মই ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু ইয়াত অংশগ্ৰহণ কৰিবলৈ পাই মই নিজকে ধন্য মানিছোঁ যে ইয়াৰ আকাশ বতাহ হৰিনামৰে আজি মুখৰিত হৈ আছে, যে শান্তিৰ কাৰণে, আমাৰ সকলোৰে শান্তিৰ কাৰণে ইয়াতেই হৰিনামৰ ব্যৱস্থা কৰিছে, হৰি কীৰ্তন কৰিছে। যে মই আশা কৰিছোঁ আমাৰ অঞ্চলসমূহত মৰম চেনেহৰ ভাৱ জাগ্ৰত হওক, সমন্বয় সম্প্ৰীতি এনাজৰীডাল টনকিয়াল হওক আৰু আধ্যাত্মিক চিন্তাৰ পৰিৱেশৰ মাজেৰে আমাৰ সমাজখন শান্তি যে আমি যাতে আগবাঢ়ি যাব পাৰোঁ সকলো দিশতে, ল'ৰা ছোৱালীক মানৱ সম্পদ হিচাপে সৃষ্টি কৰা বা আমাৰ সাংস্কৃতিক সামাজিক সকলো বাতাবৰণ যাতে আমি ঠিককৈ ৰাখিব পাৰোঁ। প্ৰথমতে সকলোলৈ ভক্তিময় বাতাবৰণৰ আনন্দ ভৰা উলগ ভৰা এটি ভক্তিময় সেৱা যাচিছোঁ, সকলোৰ কল্যাণ হওক। আপোনমুখী প্ৰশ্ন কৰিছে অখণ্ড হৰি কীৰ্তনৰ তাৎপৰ্য কি, গুৰুত্বতা কি, প্ৰয়োজনীয়তা কি? চমুকৈ ক'বলৈ গ'লে এনে ক'ব লাগিব যে বৰ্তমানৰ দৰে এক জটিল পৰিৱেশত বিশ্ব দৰবাৰত হিন্দু সনাতন ধৰ্ম যদি বৰ্তি থাকিব লাগে তেন্তে আমি অখণ্ড হৰি কীৰ্তনৰ দৰে আধ্যাত্মিক অনুষ্ঠান এক নহয় অনেক আয়োজন কৰিব লাগিব, কিয়নো ভাৰতীয়তা আৰু বৈদিক সনাতন ধৰ্মৰ যদি আমি যোগ কৰোঁ, যত্ন কৰোঁ, বৰ্তাই থাকিবলৈ চেষ্টা কৰোঁ তেন্তে এনে অনুষ্ঠানৰ অতীৱ প্ৰয়োজনীয়তা আছে।